বস্তুটো ফিলেক্স হয় কাৰণে সকলোবিলাক নাই সেইবিলাক বস্তু মই নিজে বনোৱা আপুনি কৈ দিয়কচোন এইটো কেনেকে কি কৰে এইটো এইটো ডিজাইন কৰা মেচিন হয় এইটো চিএনচি ৰুটাৰ মেচিন বুলি কয় আপুনি এখন মাস্কখন অকণমান হয় এইটো চিএনচি মেচিন বুলি কয় এইটো অত্যাধুনিক মানে নানান ধৰণৰ ডিজাইন কৰা হয় ইয়াতে কম্পিউটাৰ প্ৰজেক্ট বনাব লাগিব কম্পিউটাৰ প্ৰজেক্ট বনোৱাৰ পিছত আজিকালি হাতেৰে কটাৰ ডিজাইনৰ মানে সমস্যাটো নাই আগতে কি হয় ধুনীয়া দৰ্জা এখন দিবলৈ মন যায় কিন্তু মিস্ত্ৰীৰ অভাৱ বা কৰিবলৈ অসুবিধা হয় কিন্তু আমাৰ ইয়াত আহিলে আমি মানে যিকোনো ডিজাইন পৃথিৱীত যিকোনো ডিজাইনক আমি কৰি দিব পাৰো মানে আপুনি ডিজাইনটো কম্পিউটাৰত সেট কৰি দিলে কৰি দিলো ইয়াৰ প্ৰজেক্ট থাকে আমাৰ সেইটো হিচাপে প্ৰজেক্ট থাকে সেই হিচাপে ডিজাইন থাকে আপোনাৰ হাজাৰ হাজাৰ লাখ লাখ ডিজাইন আছে আমি আপোনাক দেখাম ডিজাইন তাৰ ভিতৰত এটা চিলেক্ট কৰিব চিলেক্ট কৰাৰ ভিতৰত আপুনি ক'ব যে মোক এইটো লাগে ফটোত যেনেকুৱা দেখা পাইছে হুবহু তেনেকুৱাই হৈ যাব আপুনি সেই মডেলটো আপুনি কাঠত আপুনি কাঠত মই এপ্লাই কৰি উলিয়াই দিওঁ যেনে ধৰক এইবিলাক উলিওৱা গৈছে এইটো আপোনাৰ গোটেই মেচিনটো কিমান দাম পৰে মোটামুটি ঘৰ আহিব চাৰে বাৰ লাখ মানত পাইছে চাৰে বাৰ লাখ টকা আপুনি বেংকৰ ঋণ লৈছে নেকি বেংকৰ ঋণ লোৱা গৈছে কোন আঁচনিত ষ্টেট বেংকৰ মই কেভিআইচিৰ পৰা লোৱা গৈছিল চৰকাৰে যথেষ্ট সহায় কৰিছিলে কিন্তু লকডাউনৰ সময়তে কৰা গ'ল কামটো কিন্তু এতিয়া অলপ ব্যৱসায় বাণিজ্য বৰ এটা ভাল নহয় এনেই আপুনি ঠিক আছে ব্যৱসায়টো আহিব কিন্তু গ্ৰাহকৰ সমাদৰ কেনেকুৱা লাভ কৰিছে গ্ৰাহকে একচুৱেলি বৰ বেছি এইটোৰ বিষয়ে বস্তুটো নাজানে নাজানে কাৰণে অকণমান মানে মোৰ প্ৰচাৰ প্ৰকাশ কম হৈ আছে সেইভাৱে কিছুমানে আহিলে আপুনি যেনেকৈ আহিছে আজি এইটো বেলেগ ধৰণে দেখা পাইছে মনটো ভাল লাগি গৈছে কিছুমান আপুনি গৈ আনক ক'ব সেইকাৰণে মোৰ প্ৰচাৰ আমি জনাব পাৰিম কাৰণ আমি এতিয়ালৈকে যিহেতু আমি গম পোৱা নাছিলো যে আমাৰ দৰং জিলাতে ইয়াতে যে ইমান ধুনীয়া সুবিধা এটা আছে গতিকে আটাই ইয়াৰ সুবিধাটো ল'ব পাৰিব গতিকে এইবিলাক যিবিলাক কাঠৰ আপুনি দেখিছো তাতে চেগুন কাঠৰ কেনেকুৱা দৰজা সেইবিলাকত কিমানমান আহিব এইবিলাক ডিজাইন ওপৰত কথা আপোনাৰ ডিজাইন লৈ কথা আপোনাৰ মিনিমাম মানে প্ৰচেছৰ ওপৰত কথা টু ডি ডিজাইন লাগিব মানে থ্ৰী ডি ডিজাইন লাগিব আপোনাৰ মোটামুটি ধৰি লওক 500 টকাৰ পৰা 5000 টকালৈকে ডিজাইন আছে 500 টকাৰ পৰা 5000 আপুনি কামবিলাক নিজে কৰে মই নিজে কৰো কৰ্মচাৰী অন্যান্য আছে কম্পিউটাৰ আৰু মেচিনৰ অপাৰেটিংখিনি মই নিজে কৰো ডিজাইন মই নিজে কৰো কাঠ চাঠ জোৰা বা কাটা কটা ৰেণ্ডা চেণ্ডা কৰিব লগা মেচিন অন্যান্য আৰু বেলেগ বেলেগ ধৰণৰ আছে কৰ্মচাৰী কেইবাজনো আছে তেওঁলোকে কৰে আপুনি এই বিষয়ে প্ৰশিক্ষণ লৈছিলে নেকি কৰবাত প্ৰশিক্ষণ মেচিনটো অনাৰ পিছত ইয়াত প্ৰশিক্ষণ লোৱা গৈছিলে মোটামুটি এইটো পাঞ্জাবৰ পৰা অমৃতসৰৰ পৰা আহিছিলে ল'ৰাজন আহিছিলে তাৰ পৰা ইয়াতে মেচিন ছেট আপ কৰি আৰু তেওঁলোকক ট্ৰেইনিং দি গৈছে আৰু অনলাইনৰ যোগেৰে আমাৰ আপোনাৰ কৰ্মচাৰী কেইজন আছে কৰ্মচাৰী 6-7 জনমান আছে 6-7 জনমান আছে ঠিক আছে আপুনি ঋণ ৰেগুলাৰ আপুনি কোভিড পৰিস্থিতিৰ কাৰণে আমাৰ ঋণটো অলপ বেক কৰি থোৱা আছে যেতিয়া প্ৰয়োজন হোৱা নাই আৰু খুব 2-1 মাহৰ ভিতৰত আমি ঋণ পৰিশোধ কৰিবলৈ টাইমটো আহি যাব আমি এপ্লিকেশ্যন কৰা গৈছিল কোভিডৰ সময়ত লোৱা গৈছিলতো কোভিডৰ সময়ৰ কাৰণে তেওঁলোকে মোৰ ঋণটো মানে মোৰ বুলি নহয় অন্যান্য আমাৰ ধৰণৰ যিমান লোন আছিলে বেক কৰি থোৱা আছে নিশ্চয় আমি আশা কৰিছো আপুনি সময়মতে পৰিশোধ কৰিব আৰু ভৱিষ্যতে আগবাঢ়ি যাব পাৰিব ৰাইজৰ সমাদৰ পালে আমি নিশ্চয় আমি জনাবৰ কাৰণে চেষ্টা কৰিম যে দৰঙত খুব সুন্দৰ কাম এটা হৈ আছে গতিকে আপুনি ইফালে আহিলে মই অকণমান দেখুৱাব পাৰিম আৰু এয়া আপোনালোকে দেখিছে কম্পিউটাৰৰ সহায়ত আমি যিকোনো ধৰণৰ ডিজাইন কৰিব পাৰি আৰু খুবেই সুন্দৰ আকৰ্ষণীয় ডিজাইন আপোনালোকে পাব গতিকে আপোনাৰ শুভ নামটো কৈ দিয়ক মোৰ নাম সঞ্জয় ডেকা সঞ্জয় ডেকা এয়া চতুৱাঠিয়াবাৰীত এখেতৰ জনাৰাম চক ছেট আপটো আছে চাওক স্ক্ৰীণ প্ৰিণ্টিঙৰ সহায়ত যেনেকৈ প্ৰিণ্ট কৰিব পাৰি ঠিক তেনেদৰে অত্যাধুনিক মেচিনৰ সহায়ত এই মেচিনৰ দাম প্ৰায় 12.5 লাখ টকা বুলি আমি জানিব পাৰিছোঁ সেই কম দামৰো আছে কিন্তু এখেতৰ মেচিনৰ এই মেচিনৰ সহায়ত প্ৰায় 12.5 লাখ টকাৰ এই মেচিনটোৰ জৰিয়তে যিকোনো ধৰণৰ ডিজাইন খুব সুন্দৰভাৱে ফুটাই তুলিব পাৰি মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম তেখেতে অপাৰেট কৰিছে এইধৰণে এই যি কাঠ ইয়াতে তলত পাৰি দিব আৰু ইয়াত এই ডিজাইন তেওঁ কম্পিউটাৰত ছেট কৰি দিয়াৰ পিছত সেইধৰণে তাত ডিজাইনটো আৰ্হিটো ফুটি উঠিব আপোনালোকক দেখুৱাইছোঁ এয়া খুব সুন্দৰ ডিজাইন এয়া মন্দিৰৰ কাৰণে কৰিছে হয় মেচিনটো এনেদৰে চলিব হয়
আমি পরবর্তী সময়ত আরো তেখেতৰ লগত কথা পাতিবলৈ চেষ্টা করিম। হয় চাওক, কম্পিউটার হাত মন্দিরের কারণে খুব ধুনিয়া ডিজাইন প্লেট। আর কি কৈছে আপনি? আপনি আয়না যিকোনো ডিজাইন দিবলে হলে আখর লিখিব হলে স্কেচ করে আখরটা লিখা আমার ইয়াতে প্রযোজ্য হয়। মানে কিছু কই থাকা আছে আপনার মডেল মানে দেখাব। হয় হয় দেখাই দিব। কি করব ভাই, কিছু মানুষ শহীদ হয়ে গেল, শহীদ তো বনা অসম্ভব। হয় কিন্তু আমি শহীদজনক বনাই দিব পারো। মানে ধরো গোল করব ন ফেসটো, আমি যে অন্যান্য কাঠের ডিজাইন করো তেনে হুবহু কোনো শহীদ হয়ে গেল, কেবাজনের মানে তেনে বনাইছো, আমার আর্মির কেজন শহীদ হয়েছিল। হয় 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 খবর আছে, তেওঁলোকের স্মৃতিটো যুগমীয়া করে রাখব পারি। নিশ্চয় নিশ্চয়। আপনার তো কিবা আছে নাকি? আপনার কি রাহি হব বলে কে আপনি? যেটো কাম হাতে করলে ১,০০,০০০ টকা পর্যন্ত খরচ হয়ে যাবো পারে, সেই কামটো ইয়াতে আধা দামত আমি ৩০,৪০,০০০ টকা রেডি হয়ে যাবো, ৩০,৪০,০০০ টকা। গতিকে গ্রাহকের কারণে যে সকল তেওঁলোকে ভাবিছে যে করিব, তেওঁলোকে এই আধুনিক প্রযুক্তির সহায়ত তেওঁলোকের দরজা খিড়কি বা অন্যান্য স্মৃতিবিলাক ধরে রাখবর কারণে চেষ্টা করেছে। খুব সুন্দরভাবে কাম হব। হয় হয় নেম প্লেট গ্লাসও বনাব পারি। হয় ঠিক আছে, ইয়া গ্লাসের সহায়ত এইটো গ্লাসত কাটিং হব। ঠিক কাঠতো যেনেদরে হয় কাঠতো বিভিন্ন ধরনের কাম করব পারি, কিন্তু গ্লাস আর অন্যান্য মার্বলতো মার্বলতো হয় নেমপ্লেটো বনাব পারি। গতিকে এটা খুব সুন্দর প্রক্রিয়া। নহলে প্রজেক্টটো বেলেগ, কটা বস্তুটো যে কিবা ব্লেড হোক না, বেলেগ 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 ছোট বেলেগ বেলেগ সব সাবজেক্ট বেলেগ সব বড় বেলেগ। লোহাত নাই, লোহাতো করব পারি কিন্তু লোহা দিতে মই করা নাই, মোর এটুয়ে করে, মোর এই মেশিনটো নকরা কথা একই নাই, খালি কাপড়তে ডিজাইন নকরে, বাকি জি দিলে কাটিব। হয় ঠিক আছে, ধন্যবাদ। আমি আশা রাখিছো আপনার ব্যবসায়িক যাত্রা আরো সফল হোক, আগুয়ে যাও। ধন্যবাদ।